নমস্কাৰ দিবলৈ বিচাৰিছো এক খবৰ। কালি মৰিয়নি সোণোৱালচা বাগিচাত ৰাজহুৱা প্ৰেক্ষাগৃহত অনুষ্ঠিত হয় বিজেপি পঞ্চায়তৰ প্ৰতিনিধিসকলৰ সন্মিলন। উল্লেখযোগ্য যে বিজেপি যোৰহাট জিলাৰ প্ৰভাৰী সুৰঞ্জন দত্ত আৰু মৰিয়নি তত্ত্বাৱধায়ক মনোজ দ্বাৰা উপস্থিত থকা সভাখনত বিজেপি দলৰ যথেষ্ট সংখ্যক দলীয় কৰ্মী উপস্থিত থকাৰ উপৰিও মৰিয়নি সমষ্টিৰ জ্যেষ্ঠ কৰ্মকৰ্তা ৰমণী তাঁতী, দুলেন নায়ক, প্ৰাক্তন বিধায়ক অলক ঘোষ, প্ৰদীপ দত্ত, কৃষ্ণ ভূমিজ, গিৰিশ দাস, অপূৰ্ব শইকীয়া, মোহন ৰাও আদি উপস্থিত থাকে। যোৰহাট জিলাৰ প্ৰভাৰী সুৰঞ্জন দত্ত আৰু মৰিয়নি তত্ত্বাৱধায়ক মনোজ বৰাদেৱে বিজেপি দলৰ সাংগঠনিক ভেটি শক্তিশালী কৰিবলৈ আহ্বান জনায় আৰু কংগ্ৰেছৰ দখলত থকা মৰিয়নি সমষ্টিটো 2021 চনত বিজেপি দখললৈ আনিবলৈ চেষ্টা কৰিবৰ বাবে দলীয় কাৰ্যকৰ্তাক আহ্বান জনায়। সভাৰ আৰম্ভণিতে প্ৰভাৰী আৰু মৰিয়নি তত্ত্বাৱধায়কক এক বাইক ৰেলীয়ে বিজেপি কৰ্মীসকলে কাঠকটীয়াৰ পৰা সোণোৱালচা বাগিচাৰ সভালৈ আদৰি আনে। মৰিয়নিৰ পৰা বিৰেণ তাঁতী, ৰিপৰ্ট, দিছপুৰ দেলহি নিউজ, গুৱাহাটী। মই সুখী হ'ম যে মোৰ লগতে আছে মই যোৰহাট জিলাৰ প্ৰভাৰী হিচাপে দলে আমাক দায়িত্ব দিছে সাংগঠনিক ভেটিৰ স্থিতি মজবুত কৰিবৰ কাৰণে। আৰু মৰিয়নি সমষ্টিৰ ৰাইজৰ সৌভাগ্য যে ভাৰতীয় জনতা পাৰ্টীয়ে সমষ্টি প্ৰভাৰী হিচাপে মাননীয় দলৰ জ্যেষ্ঠ কাৰ্যকৰ্তা মনোজ বৰা ডাঙৰীয়াক দায়িত্ব দিছে। আজি সমষ্টিত তেওঁ প্ৰথম কথা পাতিছে আৰু জিলা প্ৰভাৰী হিচাপে মই তেখেতক সংগ দিছোঁ আৰু ইয়াত আজি অনুষ্ঠিত হৈ আছে সমগ্ৰ অসমৰ 126 সমষ্টিৰ লগতে মৰিয়নি সমষ্টিটো যি আমাৰ ভাৰতীয় জনতা পাৰ্টীৰ নিৰ্বাচিত পঞ্চায়তৰ জনপ্ৰতিনিধি তেখেতলোকক লৈ সমগ্ৰ অসমতে আমি 126 সমষ্টিত এই পঞ্চায়ত প্ৰতিনিধিৰ সভা আমি অনুষ্ঠিত কৰিছোঁ আৰু আজি প্ৰতিটো ক্ষেত্ৰত দেখা পাইছো আমি যে আমাক শোষণ কৰিছে ব্ৰিটিছ চেনেলৰ বাহিৰৰ পৰা আহি শোষণ কৰি যায়। ঠিক এই মুহূৰ্তত তেনেকুৱা এটা ফেমিলি 30 বছৰ পাৰ কৰি গ'ল, মায়া মমতা নাই। সেইকাৰণে আমাৰ মৰিয়নি নহয় মৰিয়নিৰ কাৰণে ভাবিব লাগিব। সেইকাৰণে আজি আমাৰ এটা সুবৰ্ণ সুযোগ, এই সুবৰ্ণ সুযোগটো এলেকা আহিছে আমি কৰ্মী হিচাপে হয়তো আমাৰ যোৱাবাৰ অলপ ভুলভ্ৰান্তি নিজৰ হৈছিল। আমি নিজৰ ভিতৰত আমি হয়তো ইলেকশ্যন খেলিলো, খেলি পেলাই আমাৰ জিকাৰ চিটটো আমাৰ বৰফাত হৈ গ'ল। আমি জিকাৰ হাৰটো ডাঙৰ কথা নহয়, মৰিয়নি ভাগ্য লৈ আমি খেলিলো। আমি দুজন দায়ী আজি ভাৰত মাতাৰ ওচৰত আমি প্ৰতিজ্ঞা কৰি গৈছো যে আমি দুজন দায়ী। সেইকাৰণে এইবোৰ উপলব্ধি কৰিব পাৰিছো